বন্দুলাকুলতাক নিশ্চয় পাহৰি যোৱা নাই। গুৱাহাটীত বন্দুলাকুলতাক এক ভয়ানক হত্যাকাণ্ড সংঘটিত কৰিছিল, স্বামীক হত্যা কৰিছিল, নিজৰ শাহুৱেকক হত্যা কৰিছিল, হত্যা কৰি বস্তাত মৃতদেহ লৈ শ্বিলঙৰ ওচৰত দলিয়াই পেলাই দিছিল। সেই বন্দুলাকুলতাই জামিনত মুক্তি লাভ কৰিছিল, কিন্তু কণ্ডিশ্যন হ'ল তেওঁ কোৰ্টত সদায় হাজিৰ হ'ব লাগে। আজি বন্দুলাকুলতা কোৰ্টত হাজিৰ হৈছে, বন্দুলাকুলতা কোৰ্টত হাজিৰ হৈছে। বন্দুলাকুলতাৰ মুখলৈ মন কৰক, বন্দুলাকুলতাৰ চকুত ছানগ্লাছ, যেন কোনো চিনেমাৰ নায়িকাহে ছানগ্লাছ পৰিধান কৰি আহিছে আদালতত, হেয়াৰ ষ্টাইলো সলনি কৰিছে। দুটাকৈ হত্যাকাণ্ড সংঘটিত কৰা বন্দুলাকুলতাৰ ষ্টাইল মন কৰক, এইদৰে আদালতত হাজিৰ হ'বলগীয়া হৈছে। মুখত এখন মাস্ক পৰিধান কৰি আদালতত হাজিৰ হৈছে এইজনী বন্দুলাকুলতা। এই বন্দুলাকুলতাই নৃশংস হত্যাকাণ্ড সংঘটিত কৰিছিল, নিজৰ স্বামীক আৰু নিজৰ শাহুৱেকক হত্যা কৰিছিল। হত্যা কৰি টুকুৰা টুকুৰকৈ কাটি বস্তাত ভৰাই শ্বিলঙৰ নিকটৱৰ্তী স্থানত পেলাই থৈ গৈছিল। সেই বন্দুলাকুলতাক এতিয়া দেখা পাওক যে ছানগ্লাছ পৰিধান কৰি মুখত মাস্ক লগাইছে, নতুন হেয়াৰ ষ্টাইলৰে কোৰ্টত হাজি হৈছে সাক্ষ্য দিবৰ বাবে। এই বন্দুলাকুলতাই কিন্তু কেইমাহৰ পূৰ্বলৈকে জেলৰ ভিতৰত সোমাই আছিল, যোৱা সপ্তাহত জেলৰ পৰা তেওঁ মুকলি হৈছিল। এবাৰ